পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি দেখাম আপোনালোকক ড্ৰামৰ সহায়ত কেনেকৈ তাঁতবাতি কৰা হয়। বোলকো চাম কেনেকৈ তাঁতবাতি কৰা হয়। এইটোৱে হৈছে সেই ড্ৰামটো য'ত আজি আমি তাঁতবাতি কৰিম। এইখন এখন ৰাঁচ হয়, এখন লোহাৰৰ ৰাঁচ হয়, এখন 52 নম্বৰ, সেইটো 52 নম্বৰ, 52 নম্বৰ। আৰু এইখনৰ প্ৰাইচটো বহুত বেছি নহয়, 450 বা 500 কিমানত এখন পাই যাব। এখন লোহাৰ ৰাঁচ, এখন 52 নম্বৰ হয়। এইখন হৈছে ববিন। Thank you.